Welcome dear students. আজি আমি দশম শ্ৰেণীৰ ফুটপ্ৰিন্টছ উইদাউট ফিট নামৰ সাপ্লিমেন্টাৰী ৰিডাৰখনৰ ইকুৱেশ্যন অফ ট্ৰাষ্ট নামৰ কাহিনীটো অসমীয়াত বুজিবলৈ চেষ্টা কৰো আহা। ইকুৱেশ্যন অফ ট্ৰাষ্ট. It is said that you must set a thief to catch a thief. ইয়াত কোৱা হৈছে যে চোৰ এজন ধৰিবলৈ হলে চোৰ এজনৰ ব্যৱস্থা কৰিব লাগিব, অৰ্থাৎ চোৰেৰেহে চোৰ ধৰিব পৰা যায়। But it is also said that there is honor among thieves. Who is saying does this story illustrate? কিন্তু এইটো কোৱা হয় যে চোৰবোৰৰ মাজতো সন্মানৰ কথা আছে, অৰ্থাৎ চোৰবোৰেও ইজনে আনজনৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰে। এই কাহিনীটোৱে কোনষাৰ কথা বাৰু অংকন কৰিছে? What does Horace Danby like to collect? Horace Danbye কি সংগ্ৰহ কৰি ভাল পাইছিল? Why does he steal every year? প্ৰত্যেক বছৰে তেওঁ কিয় চুৰ কৰিছিল? Everyone thought that Horace Danby was a good, honest citizen. সকলোৱে ভাবিছিল যে Horace Danby এগৰাকী ভাল আৰু সৎ নাগৰিক। He was about 50 years old and unmarried. তেওঁ প্ৰায় 50 বছৰ বয়সীয়া এগৰাকী ব্যক্তি আছিল আৰু তেওঁ আছিল অবিবাহিত। And he lived with a housekeeper who worried over his health. আৰু তেওঁ এগৰাকী ঘৰুৱা কৰ্মচাৰীৰ সৈতে বাস কৰিছিল যিগৰাকীয়ে তেওঁৰ স্বাস্থ্যৰ বিষয়ে চিন্তিত আছিল। In fact, he was usually very well and happy. আচলতে তেওঁ খুব ভালে আছিল বা আনন্দ মনেৰে আছিল, except for attacks of hay fever in summer. গ্ৰীষ্মকালত হোৱা আক্ৰমণ হোৱা hay feverৰ বাহিৰে। এই hay fever হৈছে ফুলৰ ৰেণু বা ধূলি আদিৰ পৰা হোৱা এলাৰ্জিজনিত এটা ৰোগ। He made locks and was successful enough at his business. তেওঁ তলা বনাইছিল আৰু তেওঁৰ ব্যৱসায়ত যথেষ্ট সফল আছিল to have two helpers, যাৰ বাবে তেওঁ দুগৰাকী সহায়ক ৰাখিব পাৰিছিল। Yes, Horace Danby was good and respectable. এৰা Horace Danby আছিল ভাল আৰু সন্মানীয় ব্যক্তি, but not completely honest. কিন্তু তেওঁ সম্পূৰ্ণ সৎ নাছিল। 15 years ago, 15 বছৰ আগতে Horace had served his first and only sentence. Horace তেওঁৰ জীৱনৰ প্ৰথম আৰু একমাত্ৰ শাস্তিটো ভোগ কৰিছিল বা শাস্তিটো পাইছিল in a prison library, এখন কাৰাগাৰৰ লাইব্ৰেৰীত। He loved rare, expensive books. তেওঁ দুৰ্লভ আৰু দামী কিতাপবোৰ ভাল পাইছিল। So he robbed a safe every year. আৰু সেইকাৰণে তেওঁ প্ৰত্যেক বছৰে এটা সেফ লুট কৰিছিল। আৰু এই সেফ হৈছে মূল্যৱান অলংকাৰ আদি বস্তু ৰাখিব পৰা সৰু আলমাৰী জাতীয় এক আহিলা। Each year he planned carefully. তেওঁ প্ৰত্যেক বছৰে খুব সাৱধানেৰে আঁচনি কৰিছিল। Just what he would do, তেওঁ মাত্ৰ কি কৰিব সেইটোৰ। Stole enough to last for 12 months. তেওঁ 12 মাহৰ জোখাৰে অৰ্থাৎ এবছৰৰ জোখাৰেহে চুৰ কৰিছিল। And secretly bought the books he loved. আৰু তেওঁ ভাল পোৱা কিতাপবোৰ গোপনে কিনিছিল through an agent, এগৰাকী এজেণ্টৰ জৰিয়তে। Now walking in the bright July sunshine, এতিয়া জুলাই মাহৰ উজ্জ্বল ৰ'দত খোজকাঢ়ি he felt sure that তেওঁ নিশ্চিত অনুভৱ কৰিছিল যে this year's robbery was going to be as successful as all the others. এই বছৰৰ ডকাইতি বা চুৰি কাৰ্যটো তেওঁৰ আন বছৰবোৰৰ দৰে সফল হ'ব। For 2 weeks he had been studying the house at Shotover Grange. তেওঁ 2 সপ্তাহ ধৰি Shotover Grangeত থকা ঘৰটো ষ্টাডি কৰি আছিল, অৰ্থাৎ তেওঁ নিৰীক্ষণ কৰি আছিল। Looking at its rooms, its electric wiring, its paths and its gardens. অৰ্থাৎ তেওঁ Shotover Grangeত থকা ঘৰটো 2 সপ্তাহ ধৰি ভালদৰে নিৰীক্ষণ কৰি আছিল, ইয়াৰ কোঠালিবোৰ, ইয়াৰ ইলেক্ট্ৰিক ৱায়াৰ অৰ্থাৎ তাঁৰবোৰ, ইয়াৰ ৰাস্তাবোৰ আৰু ইয়াৰ বাগিচাবোৰ। This afternoon the 2 servants who remained in the Grange while the family was in London had gone to the movies. This afternoon the 2 servants, আৰু এই আবেলিটোত দুয়োগৰাকী ঘৰুৱা কৰ্মী
who remained in the Grange, যি দুগৰাকী সেই গ্ৰেঞ্চত আছিল while the family was in London, যেতিয়া লণ্ডনত সেই ঘৰটোৰ পৰিয়ালটো আছিল গৈ had gone to the movies, আৰু সেই লগোৱা দুজন বা ঘৰুৱা কৰ্মচাৰী দুজন চিনেমা চাবলৈ গৈছিল। অৰ্থাৎ সেই সময়ত ঘৰটোৰ পৰিয়ালটো লণ্ডনত আছিল আৰু ৰখীয়া হিচাপে থকা ঘৰুৱা কৰ্মচাৰী দুজন সেই আবেলিটোত চিনেমা চাবলৈ গৈছিল। Horace saw them go, Horace তেওঁলোকক যোৱা দেখিছিল and he felt happy, আৰু তেওঁ খুব আনন্দ অনুভৱ কৰিছিল in spite of a little tickle of hay fever in his nose, তেওঁৰ নাকত hay feverৰ অকণমান হুৰহুৰণি হোৱা স্বত্তেও। He came out from behind the garden wall, তেওঁ গাৰ্ডেন ৱালৰ পিছপিনৰ পৰা ওলাই আহিছিল। His tools carefully packed in a bag, তেওঁৰ সা সঁজুলিবোৰ এটা বেগত ভালদৰে ভৰোৱা আছিল on his back, তেওঁৰ পিঠিত থকা বেগটোত। অৰ্থাৎ তেওঁৰ পিঠিত থকা বেগটোত তেওঁৰ সা সঁজুলিবোৰ ভালদৰে ভৰাই লোৱা আছিল। There were about 15,000 pounds worth of jewels in the Grange safe, এই গ্ৰেঞ্জত থকা চেফটোত প্ৰায় 15,000 পাউণ্ড মূল্যৰ অলংকাৰ আছিল। If he sold them one by one, যদি তেওঁ সেইবোৰৰ এটা এটাকৈও বিক্ৰী কৰে, he expected to get at least 5,000, তেওঁ অতি কমেও 5,000 পাউণ্ড পাব বুলি আশা কৰিছিল। Enough to make him happy for another year, আৰু যিখিনি তেওঁক আন এটা বছৰ হেপি কৰি ৰাখিবৰ কাৰণে যথেষ্ট আছিল। There were 3 very interesting books coming up for sale in the autumn, আৰু 3খন বৰ আমোদজনক ইণ্টাৰেষ্টিং কিতাপ আছিল যিকেইখন শৰৎকালত বজাৰত বিক্ৰীৰ বাবে আহিব। Now he would get the money he wanted to buy them, এতিয়া তেওঁ সেই পইচাখিনি পাব সেই কিতাপবোৰ কিনিবলৈ। যিবোৰ কিতাপ তেওঁ আনিব বিচাৰিছিল, কিনিব বিচাৰিছিল, সেই কিতাপখিনি কিনিবৰ জোখাৰে এতিয়া তেওঁ পইচা পাব। He had seen the housekeeper hang the key to the kitchen door on a hook outside. He had seen the housekeeper, তেওঁ হাউচকিপাৰজনক দেখিছিল hang the key to the kitchen door, কিটচেনৰ দৰত সেই চাবিডাল ওলমাই থোৱা on a hook outside, অৰ্থাৎ কিটচেনৰ দৰজাৰ বাহিৰত থকা হুক এডালত হাউচকিপাৰজনে চাবিডাল ওলমাই থোৱা তেওঁ দেখিছিল। He put on a pair of gloves, তেওঁ এযোৰ গ্লোভছ পিন্ধি লৈছিল, took the key, চাবিডাল লৈছিল, and opened the door, আৰু তাৰপিছত দৰজাখন খুলিছিল। He was always careful not to leave any fingerprints, তেওঁ সদায় সাৱধান আছিল যাতে তেওঁৰ কোনো ফিংগাৰপ্ৰিণ্ট বা আঙুলিৰ সাজ ৰৈ নাযায়। A small dog was lying in the kitchen, আৰু কিটচেনত এটা কণমানি কুকুৰ শুই আছিল। It stared, made a noise, and moved its tail in a friendly way. It stared, ই লৰচৰ কৰিছিল, made a noise, এটা শব্দ কৰিছিল, and moved its tail, আৰু তাৰ নেজডাল লৰচৰ কৰিছিল in a friendly way, খুব বন্ধুত্বৰ ভাৱেৰে। All right, Sherry, Horace said as he passed. Horace যেতিয়া পাৰ হৈ গৈছিল কুকুৰটোৰ কাষেৰে তেতিয়া কৈছিল All right, Sherry, ঠিক আছে Sherry. All you had to do to keep dogs quiet, আৰু কুকুৰ এটাক মনে মনে অৰ্থাৎ শান্ত কৰি ৰাখিবৰ কাৰণে কৰিবলগীয়া কামবোৰৰ ভিতৰতে হৈছে কি was to call them by their right names, সিহঁতক সিহঁতৰ সঠিক নামটোৰে মাতিব লাগে, and show them love, আৰু সিহঁতক মৰম দেখুৱাব লাগে। অৰ্থাৎ কুকুৰ এটাক শান্ত কৰি ৰাখিবৰ কাৰণে তাৰ নিজৰ নামটোৰে মাতিলে সি শান্ত হৈ থাকে, আৰু হোৰেছে সেইবাবে কুকুৰটোক চেৰি, অৰ্থাৎ সেই কুকুৰটোৰ নাম চেৰি আছিল, আৰু হোৰেছে কুকুৰটোক অল ৰাইট চেৰি এইদৰে মাত লগাই গৈছিল। The safe was in the drawing room, চেফটো আছিল ড্ৰয়িং ৰুমত, behind a rather poor painting, এখন একেবাৰে সাধাৰণ পেইণ্টিঙৰ পিছফালে। Horace wondered for a moment, হোৰেছে এক মুহূৰ্তৰ বাবে আচৰিত হৈছিল whether he should collect pictures instead of books, তেওঁ কিতাপবোৰৰ পৰিৱৰ্তে সেই ছবিবোৰ সংগ্ৰহ কৰা উচিত হ'ব নেকি। But they took up too much room, কিন্তু সেইবোৰে বহু কোঠা বা বহুত ঠাই আগুৰিব। In a small house, books were better, আৰু এটা সৰু ঘৰত কিতাপেই বেছি ভাল হ'ব। There was a great bowl of flowers on the table, টেবুলখনৰ ওপৰত
ফুল সজাই থোৱা এটা ডাঙৰ বাতি আছিল and Horace felt his nose tickle আৰু হোৰেছে তেওঁৰ নাকত হুৰহুৰণি অনুভৱ কৰিছিল he gave a little sneeze তেওঁ এটা সৰুকৈ হাসি মাৰিছিল and then put down his bag আৰু তেওঁ তাৰ পিছত বেগটো ৰাখিছিল he carefully arranged his tools তেওঁ খুব সাৱধানেৰে তেওঁৰ সামগ্ৰীবোৰ বা সঁজুলিবোৰ ৰেডি কৰিছিল বা ঠিকঠাক কৰিছিল he had 4 hours before the servants returned আৰু সেই লগোৱা কেজন ঘূৰি অহালৈকে তেওঁৰ হাতত 4 ঘণ্টা সময় আছিল the safe was not going to be hard to open আৰু সেই সেফটো খুলিবলৈ ইমান টান নাছিল after all he had lived with locks and safes all his life তাৰোপৰি তেওঁৰ গোটেই জীৱনটো তলা আৰু সেফ এইবোৰৰ লগতে কটাইছিল the burglar alarm was poorly built আৰু চোৰ আহিলে বাজি উঠা এলাৰ্মটো তেনে সাধাৰণভাৱে বনোৱা আছিল he went into the hall to cut its wire আৰু তেওঁ হলটোলৈ ইয়াৰ তাঁৰবোৰ কাটিবৰ বাবে গৈছিল he came back and sneezed loudly তেওঁ উভতি আহিছিল আৰু জোৰকৈ হাঁচি মাৰিছিল as the smell of the flowers came to him again যেহেতু সেই ফুলৰ গোন্ধটো তেওঁৰ নাকত পুনৰ লাগিছিল how foolish people are when they own valuable things Horace thought হোৰেছে ভাবিছিল যে মানুহবোৰ কিমান মূৰ্খ যেতিয়া তেওঁলোকে কোনো মূল্যৱান সামগ্ৰী আহৰণ কৰে A magazine article had described this house giving a plan of all the rooms and a picture of this room. A magazine article had described this house. এখন আলোচনীৰ প্ৰবন্ধ এটাই এই ঘৰটোৰ বৰ্ণনা দিছিল giving a plan of all the rooms and a picture of this room. এই গোটেই ৰুমবোৰৰ প্লেন বা এই গোটেই ৰুমবোৰৰ বিষয়ে আৰু তাৰ লগতে এই বিশেষ ৰুমটোৰো ছবি এখনেৰে অৰ্থাৎ এখন আলোচনীত কি হৈছিল এই ঘৰটোৰ বিষয়ে আৰু ইয়াৰ ৰুমবোৰৰ বিষয়ে বা সেই ড্ৰয়িং ৰুমটোৰ বিষয়ে কি কৰা আছিল এখন ছবি দিয়া আছিল The writer had even mentioned that the painting hid a safe. The writer had even mentioned লিখকগৰাকী আনকি এইটো উল্লেখ কৰিছিল that the painting hid a safe যে সেই পেইণ্টিংখনে এটা সেফ লুকাই ৰাখিছে অৰ্থাৎ সেই পেইণ্টিংখনৰ পিছফালে এটা সেফ লুকাই আছিল But Horace found that the flowers were hindering him in his work. কিন্তু হোৰেছে দেখিছিল যে সেই ফুলবোৰে হোৰেছৰ কামত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰি আছে হিন্ডাৰিং মানে হৈছে প্ৰতিবন্ধকতাৰ সৃষ্টি কৰা He buried his face in his handkerchief আৰু হোৰেছে তেওঁৰ মুখখন ৰুমালত হেঁচি ধৰিছিল Then he heard a voice say from the doorway. তাৰ পিছত দুৱাৰমুখৰ পৰা এটা কণ্ঠই কৈ থকা তেওঁ শুনিছিল What is it, a cold or hay fever? এয়া কি হৈছে চৰ্দি নে hay fever? Before he could think, Horace said, hay fever. নভবাকৈয়ে হোৰেছে উত্তৰ দিছিল hay fever and found himself sneezing again. আৰু পুনৰ তেওঁ হাঁচি মাৰিছিল The voice went on. আৰু সেই মাতটোৱে অৰ্থাৎ সেই মাতটোৰ গৰাকীয়ে কৈ গৈছিল You can cure it with a special treatment. তুমি এইটো নিৰাময় কৰিব পাৰা এটা বিশেষ চিকিৎসাৰ দ্বাৰা You know, তুমি জানাই If you find out just what plant gives you the disease. যদিহে তুমি বিচাৰি উলিয়াব পাৰা যে কোনবিধ গছে তোমাক এই বেমাৰটো দিছে অৰ্থাৎ মানুহগৰাকীয়ে বা সেই কণ্ঠটোৱে কৈ আছিল যে যদিহে হোৰেছে কোনবিধ গছৰ পৰা তেওঁৰ এই নাকত হোৱা হুৰহুৰণিটোৰ সৃষ্টি হৈছে সেইটো যদি ধৰা পেলাব পাৰে তেতিয়াহ'লে তেওঁ সেইটো কি কৰিব পাৰিব নিৰাময় কৰিব পাৰিব I think you would better see a doctor if you are serious about your work. তাৰপিছত পুনৰ সেই মাতটোৱে কৈছিল বা সেই মানুহগৰাকীয়ে কৈছিল যে মই ভাবোঁ যদি তুমি তোমাৰ কামৰ প্ৰতি বেছি গুৰুত্ব দিয়া বা তোমাৰ কাম যদি তুমি গুৰুত্ব সহকাৰে লোৱা তেতিয়াহ'লে তুমি ডক্তৰ এজনক দেখুৱাটো বেছি ভাল হ'ব I heard you from the top of the house just now. মই এইমাত্ৰ ঘৰৰ ওপৰৰ পৰা তোমাৰ এই শব্দ শুনিছিলোঁ Who is speaking to Horace Denby? কোনে হোৰেছ ডেনবিৰ সৈতে কথা পাতি আছিল
হু ইজ দ্য ৰিয়েল কালপ্ৰিট ইন দ্য ষ্টৰী আৰু এই কাহিনীটোৰ প্ৰকৃত অপৰাধী কোন ইট ৱাজ এ কুৱাইট কাইণ্ডলি ভইচ বাট ওৱান উইথ ফাৰ্মনেছ ইন ইট সেইটো আছিল এটা শান্ত দৰদী কণ্ঠ কিন্তু য'ত নেকি দৃঢ়তা আছিল এ ওমেন ৱাজ ষ্টেণ্ডিং ইন দ্য ডৰৱে দুৱাৰমুখত এগৰাকী মহিলা থিয় হৈ আছিল এণ্ড চেৰী ৱাজ ৰাবিং এগেইনষ্ট হাৰ আৰু চেৰীয়ে তেওঁৰ গাত গা ঘঁহাই আছিল চি ৱাজ য়াং কুৱাইট প্ৰিটি এণ্ড ৱাজ ড্ৰেছড ইন ৰেড তেওঁ আছিল ডেকা খুব সুন্দৰী আৰু তেওঁ ৰঙা পোছাক পিন্ধি আছিল চি ৱাকড টু দ্য ফায়াৰপ্লেচ এণ্ড straightened his ornaments there. তেওঁ জুহালৰ ওচৰলৈ গৈছিল আৰু তেওঁৰ অলংকাৰবোৰ সিধা কৰি আছিল ডাউন চেৰী she said তেওঁ কৈছিল আঁতৰি দিয়া চেৰী anyone would think I'd been away for a month যিকোনো মানুহে ভাবিব যে মই যেন তোমাৰ পৰা এমাহ আঁতৰি আছিলোঁ she smiled at Horace and went on তেওঁ হৰেছৰ ফালে চাই হাঁহিছিল আৰু কৈ গৈছিল However, I came back just in time. যিয়ে নহওক মই ঠিক সময়তে আহি পাইছোঁ Though I didn't expect to meet a burglar. যদিও মই এটা চোৰক ইয়াতে লগ পোৱাৰ আশা কৰা নাছিলোঁ Horace had some hope because she seemed to be amused at meeting him. Horace had some hope. Horaceৰ মনলৈ কিছু আশা আহিছিল because she seemed to be amused at meeting him কাৰণ তেওঁ যেন সেই মহিলাগৰাকীয়ে যেন হোৰেছক লগ পাই আনন্দ পাইছিল তেনেকুৱা যেন ধাৰণা হৈছিল he might avoid trouble if he treated her the right way হোৰেছে এই বিপদৰ পৰা হাত সাৰিব পাৰে বা বিপদৰ পৰা আঁতৰিব পাৰে যদিহে তেওঁ সেই মহিলাগৰাকীৰ সৈতে সঠিকভাৱে ব্যৱহাৰ কৰে he replied তেওঁ উত্তৰ দিছিল I did not expect to meet one of the family. যে মই এই পৰিয়ালটোৰ এজনক লগ পোৱাৰ আশা কৰা নাছিলোঁ she nodded তেওঁ অৰ্থাৎ মহিলাগৰাকীয়ে মূৰ দুপিয়াইছিল I see what an inconvenience it is for you to meet me. মই দেখিছোঁ যে তোমাৰ মোক লগ পাই যে কিমান অসুবিধাৰ সৃষ্টি হৈছে What are you going to do? যে তুমি কি কৰিবলৈ গৈ আছা বা তুমি কি কৰি আছা Horace said Horace কৈছিল my first thought was to run যে মোৰ প্ৰথম চিন্তাটো আছিল যে মই পলাব লাগে অৰ্থাৎ মোৰ প্ৰথম চিন্তাটোৱে আছিল পলোৱাটো Of course you could do that অৱশ্যে তুমি সেইটো কৰিব পাৰিলাহেঁতেন but I would telephone the police and tell them all about you কিন্তু মই পুলিচক ফোন কৰিলোহেঁতেন আৰু তোমাৰ বিষয়ে সকলো ক'লোহেঁতেন they'd get you at once আৰু পুলিচে তোমাক লগে লগে পালেহেঁতেন Horace said Horace কৈছিল I would of course cut the telephone wires first যে মই প্ৰথমতে অৱশ্যেই টেলিফোনৰ তাঁৰবোৰ কাটি দিলোহেঁতেন and then আৰু তাৰপিছত he hesitated Horace ইতস্তত কৰিছিল কথাখিনি ক'বলৈ a smile on his face আৰু Horaceৰ মুখত হাঁহি এটা আছিলে I would make sure মই এইটো নিশ্চিত কৰিলোহেঁতেন যে you could do nothing for some time তুমি কিছু সময় একো কৰিব নোৱাৰিলাহেঁতেন a few hours would be enough আৰু কেইটামান ঘণ্টা যথেষ্ট মোৰ বাবে যথেষ্ট হ'ব she looked at him seriously you would hurt me সেই মহিলাগৰাকীয়ে হোৰেছৰ ফালে গহীনভাৱে চাইছিল আৰু কৈছিল তুমি মোক আঘাত কৰিলাহেঁতেন Horace paused Horace ৰৈ গৈছিল and then said আৰু তাৰপিছত কৈছিল I think I was trying to frighten you মই ভাবোঁ যে মই তোমাক ভয় খুৱাবলৈ চেষ্টা কৰিছিলোঁ when I said that যেতিয়া মই সেইখিনি কৈছিলোঁ You didn't frighten me তুমি মোক ভয় খুওৱা নাছিলা Horace suggested Horace কৈছিল পৰামৰ্শ দিছিল বা কৈছিল It would be nice এইটোৱে ভাল হ'ব if you would forget যদি তুমি পাহৰি যোৱা you ever saw me যে তুমি মোক কেতিয়াবা দেখিছা let me go মোক যাবলৈ দিয়া অৰ্থাৎ হোৰেছে সেই মহিলাগৰাকীক কৈছিল যে তেওঁ হোৰেছক যে দেখিছিল এই কথাটো পাহৰি যোৱাই ভাল হ'ব আৰু হোৰেছে মহিলাগৰাকীক অনুৰোধ কৰিছিল যে মোক যাব দিয়া The voice was suddenly sharp
অকস্মাতে সেই কণ্ঠটো অৰ্থাৎ মহিলাগৰাকীৰ মাতটো তীক্ষ্ণ হৈ পৰিছিল। হোৱাই শুড আই? কিয় যাব দিব লাগে মই? ইউ ৱেৰ গয়িং টু ৰব মি? তুমি মোক লুটিবলৈ অৰ্থাৎ মোৰ তাতে চুৰ কৰিবলৈ বা ডকাইতি কৰিবলৈ গৈছা। ইফ আই লেট ইউ গ' যদি মই তোমাক যাব দিওঁ, ইউ উইল অনলি ৰব ছামৱান এলছ তুমি অন্য কাৰোবাৰ তাতে ডকাইতি কৰিবা। ছ'চাইটি মাষ্ট বি প্ৰটেক্টেড ফ্ৰম মেন লাইক ইউ আৰু সমাজখন তোমাৰ নিচিনা মানুহৰ পৰা সুৰক্ষা দিব লাগিবই। হোৰেছ স্মাইল্ড হোৰেছে হাঁহিছিল। আই এম নট এ মেন হু থ্ৰিটেন্স ছ'চাইটি মই এনেকুৱা মানুহ নহয় যে যিয়ে সমাজক ভয় খুৱায়। আই ষ্টিল অনলি ফ্ৰম দোজ মই সেইসকল মানুহৰ পৰা অকল চুৰ কৰোঁ হু হেভ এ লট অফ মানি যাৰ যথেষ্ট পইচা আছে। আই ষ্টিল ফৰ এ ভেৰি গুড ৰিজন মই এটা খুব ভাল কাৰণৰ বাবেহে চুৰ কৰোঁ। এণ্ড আই হেট দ্য থট অফ প্ৰিজন আৰু মই প্ৰিজন অৰ্থাৎ জেল বা কাৰাগাৰৰ এই ধাৰণাটোক ভয় কৰোঁ। চি লাভড তেওঁ হাঁহিছিল অৰ্থাৎ মহিলাগৰাকীয়ে হাঁহিছিল। এণ্ড হি বেগড আৰু হোৰেছে ক্ষমা বিচাৰিছিল বা অনুনয় কৰিছিল। থিংকিং ডেট হি হেড পাৰ্চুৱেডেড হাৰ এইটো ভাবি যে হোৰেছে সেই মহিলাগৰাকীক প্ৰৰোচিত কৰিব পাৰিছে বা কথা মনাব পাৰিছে। লুক আই হেভ ন' ৰাইট টু আস্ক ইউ ফৰ এনিথিং চোৱা মই তোমাৰ পৰা কিবা এটা বিচৰাৰ মোৰ কোনো অধিকাৰ নাই। বাট আই এম ডেছপাৰেট কিন্তু মই হতাশ হৈছোঁ। লেট মি গ' মোক যাবলৈ দিয়া। এণ্ড আই প্ৰমিছ আৰু মই প্ৰতিজ্ঞা কৰিছোঁ নেভাৰ টু ডু দিছ কাইণ্ড অফ থিং এগেইন এই ধৰণৰ কোনো কাম আৰু কেতিয়াও নকৰোঁ বুলি। আই ৰিয়েলি মিন ইট মই সঁচাকৈয়ে এইটোৱে বুজাব গৈছোঁ। চি ৱাজ চাইলেণ্ট তেওঁ নীৰৱে আছিল। ৱাটছিং হিম ক্ল'জলি আৰু তেওঁ ওচৰৰ পৰা হোৰেছক নিৰীক্ষণ কৰি আছিল। দেন চি ছেইড তাৰপিছত তেওঁ কৈছিল ইউ আৰ ৰিয়েলি এফ্ৰেড অফ গয়িং টু প্ৰিজন আৰ নট ইউ তুমি সঁচাকৈয়ে জেললৈ যাবলৈ ভয় কৰা নহয়নে বাৰু? চি কেম অভাৰ টু হিম চেকিং হাৰ হেড তাৰপিছত তেওঁ মূৰটো জোকাৰি হোৰেছৰ ফালে আহিছিল। আই হেভ অলৱেজ লাইক দ্য ৰং কাইণ্ড অফ পিপল মই সদায় এনেকুৱা বেয়া ধৰণৰ মানুহকেই পচন্দ কৰোঁ। চি পিকড আপ এ চিলভাৰ বক্স ফ্ৰম দ্য টেবুল তেওঁ টেবুলৰ পৰা এটা ৰূপালী বাকচ তুলি লৈছিল। এণ্ড টুক এ চিগাৰেট ফ্ৰম ইট আৰু তাৰ পৰা চিগাৰেট এটা লৈছিল। হোৰেছ এগাৰ টু প্লিজ হাৰ হোৰেছ যিয়ে নেকি তেওঁক অৰ্থাৎ সেই মহিলাগৰাকীক আনন্দিত কৰিবলৈ আগ্ৰহী হৈছিল। এণ্ড ছিয়িং ডেট আৰু এইটো দেখি যে চি মাইট হেল্প হিম এই মহিলাগৰাকীয়ে তেওঁক সহায় কৰিব পাৰে। টুক অফ হিজ গ্লোভছ সেয়ে তেওঁ গ্লোভযোৰ খুলি পেলাইছিল। এণ্ড গেভ হাৰ হিজ চিগাৰেট লাইটাৰ তাৰপিছত তেওঁ মহিলাগৰাকীক নিজৰ চিগাৰেট লাইটাৰটো দি দিছিল। ইউ লেট মি গ' হি হেল্ড দ্য লাইটাৰ টুৱাৰ্ডছ হাৰ হোৰেছে মহিলাগৰাকীৰ ফালে লাইটাৰটো ধৰি সুধিছিল যে তুমি মোক যাবলৈ দিবানে? য়েছ বাট অনলি ইফ ইউ উইল ডু ছামথিং ফৰ মি এৰা কিন্তু যদিহে তুমি মোৰ বাবে কিবা এটা কৰা। এনিথিং ইউ চে তুমি যি কোৱা তাকেই কৰিম। বিফৰ উই লেফ্ট ফৰ লণ্ডন আমি লণ্ডন যোৱাৰ আগতে আই প্ৰমিছড মাই হাজবেণ্ড মই মোৰ হাজবেণ্ডক কথা দিছিলোঁ টু টেক মাই জুৱেলছ টু আৱাৰ বেংক মোৰ অলংকাৰবোৰ বেংকত থ'ম বুলি। বাট আই লেফ্ট দেম হিয়াৰ ইন দ্য ছেফ কিন্তু মই এই ছেফটোত সেইবোৰ এৰিছিলোঁ। আই ৱান্ট টু ৱেৰ দেম টু এ পাৰ্টি টু নাইট আজি মই সেইবোৰ এটা পাৰ্টিত পিন্ধিব বিচাৰোঁ। চ' আই কেম ডাউন টু গেট দেম সেইবাবে মই সেইখিনি ল'বৰ বাবে নামি আহিছিলোঁ। বাট কিন্তু হোৰেছ স্মাইল্ড হোৰেছে হাঁহিছিল। ইউ ফৰগটেন দ্য নাম্বাৰ্ছ টু অপেন দ্য ছেফ তুমি ছেফটো খুলিবৰ বাবে নাম্বাৰবোৰ পাহৰি গ'লা হেভেন্ট ইউ নহয়নে বাৰু? য়েছ ৰিপ্লাইড দ্য য়াং লেডি সেই ডেকা মহিলাগৰাকীয়ে উত্তৰ দিছিল এৰা। জাষ্ট লিভ ইট টু মি এণ্ড ইউ উইল হেভ দেম উইদিন এন আৱাৰ সেইটো মাত্ৰ মোৰ ওপৰত এৰি দিয়া তুমি এঘণ্টাৰ ভিতৰতেই সেইখিনি পাই যাবা। বাট আই উইল হেভ টু ব্ৰেক দ্য ছেফ কিন্তু মই সেই ছেফটো ভাঙিব লাগিব। ডোণ্ট ৱৰি এবাউট ডেট সেইটোৰ বাবে চিন্তা কৰিব নালাগে মহিলাগৰাকীয়ে কৈছিল। মাই হাজবেণ্ড ওন্ট বি হিয়াৰ ফৰ এ মান্থ মোৰ হাজবেণ্ড এমাহলৈ ইয়াত নাথাকিব। এণ্ড আই উইল হেভ দ্য ছেফ মেণ্ডেড বাই ডেট টাইম আৰু মই এই ছেফটো এই সময়ছোৱাত মেৰামতি কৰি ল'ব পাৰিম।
And within an hour, Horace had opened the safe. আৰু এঘণ্টাৰ ভিতৰতে Horace safe খুলি পেলাইছিল. Given her the jewels and gone happily away. সেই মহিলাগৰাকীক অলংকাৰবোৰ দিছিল আৰু আনন্দেৰে আঁতৰি গৈছিল. For 2 days he kept his promise to the kind young lady. আৰু দুদিনৰ বাবে তেওঁ সেই দয়ালু মহিলাগৰাকীৰ ওচৰত কৰা প্ৰতিজ্ঞাটো ৰাখিছিল. On the morning of the third day, আৰু তৃতীয় দিনাখন ৰাতিপুৱা, however he thought of the books he wanted, যিয়েই নহওক তেওঁ অৰ্থাৎ হোৰেছে তেওঁ বিচৰা কিতাপবোৰৰ কথা ভাবিছিল, and he knew he would have to look for another safe. আৰু তেওঁ জানিছিল যে তেওঁ এতিয়া অন্য এটা safe বিচাৰিব লাগিব. But he never get the chance to begin his plan. কিন্তু তেওঁৰ এই আঁচনিটো আৰম্ভ কৰিবলৈ তেওঁ কেতিয়াও সুযোগ পোৱা নাছিল. By noon, a policeman had arrested him for the jewel robbery at Sotover Grange. দুপৰীয়ালে এগৰাকী পুলিচে তেওঁক এৰেষ্ট কৰিছিল Sotover Grangeত অলংকাৰ ডকাইতি কৰা বাবে. His fingerprints, তেওঁৰ আঙুলিৰ সাজবোৰ, for he had opened the safe without gloves, যিহেতু তেওঁ সেই চেফটো গ্লোভছ নিপিন্ধাকৈ খুলিছিল বা গ্লোভছ নোহোৱাকৈ খুলিছিল, were all over the room. গোটেই ৰুমটোতে তেওঁৰ আঙুলিৰ সাজবোৰ আছিল. And no one believed him. আৰু কোনেও তেওঁক বিশ্বাস কৰা নাছিল. When he said that, যেতিয়া তেওঁ কৈছিল যে the wife of the owner of the house, সেই ঘৰটোৰ মালিকৰ ঘৈণীয়েকে had asked him, তেওঁক কৈছিল to open the safe for her. তেওঁৰ বাবেহে সেই চেফটো খুলিব দিছিল. অৰ্থাৎ হোৰেছে কৈছিল যে ঘৰৰ মালিকৰ ঘৈণীয়েকে তেওঁক চেফটো খুলিবলৈ কৈছিল, আৰু তেওঁ যেতিয়া এই কথাটো কৈছিল তেতিয়া কোনেও সেই কথাটো বিশ্বাস কৰা নাছিল. The wife herself, a grey-haired, sharp-tongued woman of 60. আৰু সেই ঘৰৰ মালিকৰ ঘৈণীয়েকগৰাকী তেওঁ নিজে এগৰাকী গ্ৰে হেয়াৰ্ড, অৰ্থাৎ তেওঁৰ চুলিবোৰ গ্ৰে কালাৰৰ আছিল, আৰু তেওঁ এগৰাকী 60 বছৰীয়া খুব মুখ চোকা ধৰণৰ মহিলা আছিল. said that the story was nonsense. আৰু সেই মহিলাগৰাকীয়ে কৈছিল যে এই কাহিনীবোৰ বাজে কথাৰ বাহিৰে একো নহয়. Horace is now the assistant librarian in the prison. Horace এতিয়া prison অৰ্থাৎ জেলৰ এগৰাকী সহকাৰী লাইব্ৰেৰিয়ান. He often thinks of the charming, clever young lady. তেওঁ প্ৰায়ে সেই ধুনীয়া বুদ্ধিয়ক মহিলাগৰাকীৰ কথা ভাবে, who was in the same profession as he was. যিগৰাকী তেওঁৰ দৰেই একে বৃত্তিৰ আছিল, অৰ্থাৎ যিগৰাকী মহিলা তেওঁৰ দৰেই চোৰ আছিল. And who tricked him, আৰু যিগৰাকী মহিলাই তেওঁক ঠগিছিল. He gets very angry. তেওঁৰ বহুত খং উঠে when anyone talks about honor among thieves. যেতিয়া কোনোবাই কয় যে চোৰবোৰৰ মাজতো সন্মানৰ কথা আছে, অৰ্থাৎ চোৰবোৰে এজনে আনজনক সন্মান কৰে. এই কথাটো শুনিলেই হোৰেছৰ খং উঠিছিল. এই কাহিনীটোৰ লিখক হৈছে ভিক্টৰ কেনিং. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ এই ভাল লগা কাহিনীটো ইমানতে শেষ হৈছে. ধন্যবাদ.